প্রচন্ড খাও খাও মূর্তিরে উলাইছে রড। অলপ চা বিচাৰি মাটিয়ে বালিয়ে এনেদৰেই বহিছে এই সকল। এয়া এওঁলোকৰ বাবে জীৱন মৰণৰ কথা। এওঁলোক আহিছে এনআৰচিৰ শুনানিৰ বাবে। এই দৃশ্য উজনি অসমৰ শিৱসাগৰ জিলাৰ আমগুৰিৰ। এনআৰচিৰ শুনানিৰ বাবে হঠাতে জাননি পাই বকুৰ বিভিন্ন ঠাইৰ পৰা হঠাৎ ঢপলিয়াই আহিব লগা হ'ল এই লোকসকল, যিয়ে যেনেকৈ পাৰি গাড়ী ভাড়া কৰি আমগুৰিলৈ আহিল। ভোকে লোভনে আহি এনআৰচি কেন্দ্ৰৰ সন্মুখত এই দশা। এনআৰচিৰ শুনানিত অংশ ল'বলৈ অহা এইসকলৰ সহায়ৰ বাবে আগবাঢ়ি আহিল আমগুৰিবাসী। যোগান ধৰিলে ভোকৰ এমুঠি ভাত, পিয়াহৰ এটুপি পানী। আমগুৰিবাসীৰ এই আতিথ্যত কৃতজ্ঞ এওঁলোক। আমি দেখিবলৈ পাইছোঁ যে ব্যাপক সংখ্যক ৰাইজ ইয়ালৈ আহিছে, তেওঁলোকৰ কোনো ধৰণৰ সুবিধা, সামান্য মৌলিক সুবিধাখিনি আমি ইয়াত দেখিবলৈ পোৱা নাই। গতিকে আমি স্থানীয় কেইজনমান যুৱবৃন্দৰ সহযোগত আমি আজি তেখেতসকলৰ বাবে লঘু আহাৰৰ ব্যৱস্থা কৰি তেখেতসকলৰ অলপ ভোক নিবাৰণ কৰিবলৈ আমি যত্ন। অৱশ্যে এনআৰচিৰ শুনানিয়ে বাৰুকৈ জ্বলাকলা খুৱাইছে এইসকল লোকক। হঠাৎ জাননি পাই কোনোৱে যদি মাটি বন্ধকত দি আহিছে, কোনোৱে আকৌ সোণৰ গহনাকে বন্ধকত দি আহিছে, কোনোৱে আকৌ পানী খাবৰ বাবে পিতলৰ কলহটোকে লৈ আনিছে। কলত পানী কেঁচুৱালৈও আহিব লগা হ'ল বহু মহিলা। নাই কিমান ইয়াৰ ঘৰে তাৰ ঘৰে যাই পেলাই পইচা ধাৰ কৰি আছো, পানী চানী আহি আহি উৎপাত কৰছি, ল'ৰা ছোৱালীক থৈ কিমান আছো, চিন্তা ভাৱনা, ৰাতিটো শুনি নাযায়, ভাত পানী খোৱা নাই, এনেকৈ আছো, ক'ত বেচিছো, সেইগিলা যোগাৰ পাতি কৰোঁতে কিমান টাইম লাগিল, ৰাতি দিন গেল, এতিয়াও হোৱা নাই। এতিয়া এইসকল লোকৰ প্ৰশ্নৰ উত্তৰ পোৱা যাব 31 আগষ্টত, যেতিয়া প্ৰকাশ হ'ব মূল এনআৰচি। আমগুৰিৰ পৰা নৱনীতা গগৈ, প্ৰাগ নিউজ।